Hello everyone, I'm Nish Blog and Study Lab. In this video, I'm going to talk to you about this. আজি মই ভাবিছো আপোনালোকক ইমান দিনে পিন্ধি থকা কেইজনমান কাপোৰৰ ভাবিছো ব্লাউজৰ ডিজাইন কেইটা দেখাওঁ বুলি গোটেইকেইটা ব্লাউজে মানে বহুত হেভি ডিজাইনো নাই চিম্পল চিম্পল ডিজাইনতে চিলাইছিলোঁ চ' ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মোৰ ব্লাউজৰ ডিজাইন কেইটা বহুত নহয় বাৰু খুব কমকৈ আছে তথাপিতো দেখুৱাওঁ বুলি ভাবিলোঁ ফাৰ্ষ্ট দেখুৱাওঁ মই এযোৰ ৰঙা কাপোৰ পিন্ধো আপোনালোকে দেখিছে চাগে ৰঙা কাপোৰযোৰ মোৰ বহুত ফেভৰেট হয় আৰু সেই কাপোৰযোৰ বোৱা হয় আৰু তাৰে ব্লাউজটো আছিলে এইটো এইটো কাপোৰযোৰৰ লগতে আহা বাৰু ব্লাউজটো ব্লাউজটোৰ হাতত এটা পতি আছে আৰু ফ্ৰণ্টত আছে এনেকুৱা বক্স কৰি দিয়া আছে ফ্ৰণ্টত আৰু এই ব্লাউজটো পেডেড হয় আৰু ইয়াৰে বেকটো হৈছে এইটো চিম্পল অকণমান মাত্ৰ ডিপ কাট আছে বক্সত বক্স কাট দিয়া আছিলে এইটোত আৰু ব্লাউজ কেইটাত মাত্ৰ আপোনালোকে এটা বস্তুৱে পাব গোটেইকেইটা ব্লাউজত সেইটো হৈছে ৰছী এইকেইডাল মোৰ মানে ব্লাউজত লাগে ব্লাউজত এই ৰছীটো নহ'লে মোৰ মানে কি পিন্ধাত ইমান কমফৰ্ট ফিল নকৰোঁ চ' নেক্সট ব্লাউজটো দেখুৱাওঁ এইযোৰ কাপোৰ আপোনালোকে দেখিছিলে চাগে মই সৰস্বতী পূজাৰ ব্লগ এটা দিছিলোঁ সৰস্বতী পূজাৰ ব্লগটোত যিযোৰ কাপোৰ পিন্ধিছিলোঁ তাৰে এই ব্লাউজটো হয় এই কাপোৰযোৰত হাতত দীঘলকৈ দিছিলোঁ আৰু একদম সমুখৰখিনিত এই পাৰিটো মানে পতিটো যিটো আছিলে সমুখৰখিনিত দিছোঁ আৰু এইখিনি নেট হয় নেট দি দিছিলোঁ মানে অকণমান ডিফাৰেণ্ট ষ্টাইলত চিলালোঁ বাৰু এইটো হাত দীঘল হ'ল এতিয়া মানে এনেই কি হয় হাত দীঘল কৰি দিলে গোটেই যদি এইটো কাপোৰৰে দিলোঁ হয় তেতিয়া গৰমৰ দিনত পিন্ধাত অকণমান মানে গৰম গৰম লাগিলে হয় পিন্ধাত অসুবিধাও হ'ল হয় অকণমান সেইকাৰণে এনেকৈ দি দিলোঁ এতিয়া মানে গৰমতো পিন্ধিব পাৰিম মই ঠাণ্ডাটো পিন্ধিব পাৰিম আৰু ইয়াৰে বেকৰ ডিজাইনটো হৈছিলে এইটো ইয়াতে ডাইৰেক্ট ৰছীডাল নহয় কিন্তু এইখিনিয়েও মোৰ ৰছীডালৰে কাম কৰে ব্লাউজটো এইটো হয় আৰু এইটো ব্লাউজ পেডেড নহয় বাৰু নৰ্মেল ব্লাউজেই হয় এই ব্লাউজটো ডিজাইনটো এইটো আৰু ফ্ৰণ্টৰ ফালে অকণমান ভি টাইপত আছে ফ্ৰণ্টত এইটো হৈছে মোৰ ছেকেণ্ড ব্লাউজটো এইযোৰ পিন্ধা চাগে আপোনালোকে দেখা নাই তথাপিতো মই দেখাই দিলোঁ বাৰু কাপোৰযোৰ মই পিছত কেতিয়াবা দেখুৱাম আপোনালোকক এইটো ফ্ৰণ্টত এনেকুৱা ইউ টাইপত দিয়া আছে ফ্ৰণ্টটো আৰু বেকটো হৈছে ডিপকৈ দিয়া আছে ডিপ কাটত হয় ইউ কাট কৰি দিছোঁ মাত্ৰ অকণমান ডিপকৈ দিয়া আছে কাৰণ পিঠিটো অকণমান ডিপ হ'লে ভাল লাগে আৰু ইয়াতে দেখিছে চিম্পলকৈ ৰছীডাল আছে ইয়াতে লটকণ বেলেগ লগোৱা নাই কিন্তু কাপোৰৰে আছে ইয়াৰে ব্লাউজটো এয়া এইখিনিলৈ আহে চ' এইটো হৈছে মোৰ তিনি নম্বৰ ব্লাউজটো এইটো পেডেড হয় একচুৱেলি এইটো নৰ্মেল নহয় বাৰু এইটো পেডেড হয় আৰু পেডেড ব্লাউজকেইটা আপোনালোকে জানেই চাগে পেডেড ব্লাউজকেইটা হুকটো যিটো আছে এইটো পিছফালে থাকে এইটো পিছফালে খুলিব পাৰি এয়া এইটো পিছফালৰ পৰা পিন্ধিব লাগে এইকেইটা চ' খুলি দিলে এনেকুৱা হৈ যায় নেক্সট আৰু এটা ব্লাউজ এইটো মই বহুত পিন্ধিছোঁ আপোনালোকে দেখিছে মোৰ ভিডিঅ'বিলাকত এইটো পিন্ধা এই ব্লাউজটো ছেম হাতটো ইয়ালৈ আহে হাতটো আৰু এইটো আৰু এটা পেডেডে হয় বাৰু এইটো পেডেড ব্লাউজ হয় আৰু ইয়াৰে বেকটো অকণমান বেলেগ হয় এইটো বেকটো হৈছে বেলেগ একো নহয় জাষ্ট এইখিনি অকণমান এইফালে ওলাই অহা চ' কাটটো এনেকুৱা হৈ যায় ব্লাউজটো ফ্ৰণ্টটো হৈছে এইটো আৰু এটা দেখুৱাওঁ মই এইটো একদম চিম্পল হয় বাৰু এইটো ব্লাউজ এইটো পেডেডো নহয় আৰু ইয়াতে একো বেলেগ ডিজাইন নাই জাষ্ট চিম্পলকৈ চিলাই থৈ দিছোঁ এইটো এইটো হাতত এইটো পতিটো আছে হাতত আৰু এইটো আছে এনেকুৱা মাত্ৰ পিঠিটো অকণমান বেছিকৈ কাটা অকণমান ডিপ কাটৰ পিঠিকেইটা গোটেইকেইটা ব্লাউজৰে এইটোত পেডেড নহয় এইটো চিম্পল ব্লাউজ চ' এইকেইটা আছিলে মই প্ৰায় ভিডিঅ'বিলাকত পিন্ধি থকা ব্লাউজৰ ডিজাইন আপোনালোকৰ লগতে শ্বেয়াৰ কৰিলোঁ আৰু যদি ভাল লাগিলে আপোনালোকৰ ব্লাউজৰ ডিজাইনকেইটা চাই তেনেহ'লে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো যদি ভাল পাইছে আপোনালোকে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটোত আপোনালোক যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ